গীতাৱলী ৰাজকুমাৰীৰ এটা নতুন খবৰৰ সৈতে মই ঋষি আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল ঋষি এণ্ড অভনীৰ এটা নতুন ভিডিঅ'লৈ। আজি ভিডিঅ'টোত আমি আপোনালোকক দেখুৱাবলৈ লৈছোঁ আপোনালোকে এতিয়া স্ক্ৰীণত দেখাৰ দৰে গীতাৱলী ৰাজকুমাৰীৰ এনে অৱস্থা কিয় হ'ল, সবিশেষ দেখুৱাই আছোঁ এই ভিডিঅ'টোত। গতিকে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব। লগতে আমাৰ চেনেললৈ যিসকল নতুনকৈ আহিছে তেওঁলোকক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিবলৈ একেবাৰে নাপাহৰিব, আৰু ভিডিঅ'টো চাই যদি ভাল পায় লাইক আৰু শ্বেয়াৰ কৰি দিব। অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰী আপোনালোকে এতিয়া স্ক্ৰীণত দেখাৰ দৰে এটা নতুন প্ৰজেক্টত ব্যস্ত, আৰু তেওঁ ছ'চিয়েল মিডিয়াত জনাইছে যে তেওঁ নতুন প্ৰজেক্টটোৰ নাম হৈছে দাদাগিৰি। অৱশ্যে এই দাদাগিৰি চিনেমা নে ছিৰিয়েল তেওঁ এতিয়ালৈকে জনোৱা নাই, কিন্তু আমি চাওঁচোন আহক দাদাগিৰিৰ শ্বুটিং তেওঁলোকে কেনেদৰে কৰিছিলে আৰু শ্বুটিঙত গীতাৱলী ৰাজকুমাৰীৰ কি হ'ল।